हाय फ्रेंड्स सकलक स्वागत मोर सेकेंड चेनेल और आज मोर आए सकोरे चिनी यूट्यूबार जार भिडिओ चाय भल पाए और जार भिडिओ चाहे अपना रही थके जिजने सदा हुहुए थके मजदे मजदूर দীপজ্যোতি নমস্কার দে আৰু আজি দীপজ্যোতিক প্ৰশ্ন কৰিম আৰু আপোনালোকৰ প্ৰশ্ন হৈতো মই লৈ আহিছো আপোনালোকৰ যেতিয়া আপোনালোকে কৈছিলে যে দীপজ্যোতিক এনে প্ৰশ্ন কৰিব মই তাৰ কাৰণে আপোনালোকক লৈ আহিছো দীপজ্যোতিক আৰু দীপজ্যোতিক প্ৰথম প্ৰশ্ন হ'ল দীপজ্যোতিক আপোনাৰ পৰিচয় দিব মোৰ পৰিচয় এটা বৰ্তমান মোৰ দৰং জিলা মংগলদৈ উতলা ঘৰ গাঁওখনৰ নাম মঠংগা বুলি কয় আৰু বৰ্তমান কিবা অলপ মাত্ৰ ভাঙি আছে আহাৰ দিয়া বতৰটো আৰু পূজা গেলে যিহেতুকে দেৰি গৈ হ'লে পূজা পইচা দিলোঁ তোমাৰ চেনেলৰ পৰা घर कौन कौन आ घर मा दे भाईटी आम चार बर्तमान मैं आपनर प्रिय खाद्य प्रिय खाद्य कि कम रात बेले दिन तो बेलेग इन कि कम माँ खा भल पाँव बेसिक बल्ली माँ खा भल पाँव আপোনাৰ যেটো আপুনি অভিনয় কৰি বেছি ভাল পায় আপোনাৰ অভিনেতা অভিনেত্ৰী দুজনৰ নাম কোৱা অভিনেতা অভিনেত্ৰীটা বুলি কলে কিটা ইন্ডিয়ান নে অসমীয়া অসমীয়া নে অসমীয়াটো নিবেদন বৰুৱা বহুতখিনি ভাল পাওঁ আৰু অভিনেত্ৰীটো এতিয়া বৰ্তমান চেতনা বাইদেউ হাতত সিহঁতৰ পৰাই আমি বহুতখিনি আয়ত্ত কৰি সিমানখিনি পাইছোঁ ৰাইজৰ মৰম মাতিবৰ কাৰণে আৰু এটা আপোনাৰ যিহেতু আপুনি কমেডি কৰি বেছি ভাল পায় আৰু ছ'চিয়েল মিডিয়াত যিহেতু ভাইৰেল হৈ আছে দেহাবাৰী মোহন আৰু ইফালে দুজনে বেছি ভাল পাব লাগে যিহেতুকে সিহঁতৰ ভাল ভাল কমেডি কৰি আছে এতিয়া বৰ্তমান আৰু দুজনে ভাল কৰি আছে আৰু কেকে গান মই বেছি ভাল পাওঁ তেওঁ সবখিনি একে ভৰিবে মূৰত লাগি গোটেই টেলেণ্টে আছে আৰু যি কৰিলেও কেকে চাৰ পৰা আমি বহুতখিনি আয়ত্ত কৰি সেইখিনি পাইছোঁ আহি আৰু এতিয়া আপোনাৰ প্ৰাইভেট কথা আহিছোঁ আপোনাৰ প্ৰথম প্ৰেম কেতিয়া হৈছিল প্ৰথম প্ৰেমটো এতিয়া পঢ়ি থকা দিনত হৈছিল বৰ্তমান আৰু এতিয়াতো বহুতবিলাক চিয়াকে মেছেজ চেছেজ দি থাকে হ'লেও এতিয়া ভাল পালে তো পাবা নোৱাৰা ধৰ হ'লেও সময় হেৰি হ'লে যেতিয়া এতিয়া ভাল লাগিলে এতিয়া কোনোবা যাম যদি ভাল লাগে তেতিয়াহ'লে দিলেই আনিম সেইটো জীয়াই এনেকুৱা আপোনাৰ বিয়া কেতিয়া হ'ব এতিয়া বিয়া এতিয়া কিনকৈ গম পাম এতিয়া কেতিয়াবা হৈ আছে এতিয়া ভগৱানে জন্ম মৃত্যু বিবাহ কোনোতো গমেই নাপায় ধৰ তথাপি পাতিব লাগিব 2022-23 মানত লাগি কি হয় যদি ভগৱানে ভালে কুশলে ৰাখে আৰু আপোনাক যিহেতু সকলোৱে চিনি পায় আপুনি গোটাই যেনিবা বিয়াত আপুনি গোটাই মানুহক মাতিব পাৰিব নাই নাই নৰা নৰা যিমান হেৰি কৰি হ'লেও সদায় ৰাইজৰ আশীৰ্বাদ মৰম লাগবয়ে আৰু যিহেতুকে সকলোবিলাক মানুহক মাতাটো অসম্ভৱ হ'ব যিসকলে যিমানখিনি আমাৰ অনুৰাগী আছে সিহঁতকো হয়তো আমাৰ যিকেইটা মোৰ টাষ্টত থাকে সেইবিলাকক মাতিবই লাগিব আৰু কোনোবাই বেয়া নাপালেও বাৰু এই তোমাৰ চেনেলৰ পৰা কৈছোঁ বেয়া নাপাব হাক দিছোঁ আৰু অসম্ভৱ যিহেতুকে আপুনি বেয়া নাপায় বাৰু আৰু আপুনি এনে কেনেকুৱা ছোৱালী বিচাৰে কেনেকুৱা এতিয়া মই হ'ল এইবিলাক জবজং চলিয়ে জিংকে টিংকে আমি একটিং টেক্টিং কৰোঁ কেতিয়াবা ৰাতি আহোঁয়ে কেতিয়াবা নাহোঁয়ে অহাৰ লগে লগে মোক বুজি পাব লাগে আৰু যি কিনে ধৰ এইবিলাক কৰি থাকোঁ বা বেলেগ ছোৱালীৰ লগতো একটিং কৰিব লাগিব তেতিয়াও বুজি পাব লাগোঁ এইবিলাক সন্দে ভাৱ হেৰি ভাৱ এইবিলাক নাকিলীয়া হ'ল এইবিলাক খোলা মানে একদম কেইদিন থাকিবি জীৱনত সেইখিনি মিলা প্ৰীতিকে থকাকেইদিন সেনেকুৱা ছোৱালী হ'লে ভালা এতিয়া আপোনাক দুটা প্ৰশ্ন সুধিম যি মই ছাবস্ক্ৰাইবাৰসকলে মোক সুধিছিলে ছাবস্ক্ৰাইবাৰসকলক লৈ মই লৈ আহিছোঁ সুমিত ডেকাই দুটা প্ৰশ্ন সুধিছিলে আপোনাক দীপজ্যোতি দা হাও বৰে আইতাজনী আপোনাৰ কোন হয় হাও বৰে আইতাজনী আমাৰ ঘৰৰ ওচৰতে দেঠিমা হয় আৰু তেওঁ ঘৰ ক'ত তেওঁ ঘৰো আমাৰ ঘৰৰ ওচৰতে মঠংগা গাঁৱত উতলা আৰু এটা প্ৰশ্ন আছিলে দীপজ্যোতি দা আপোনাৰ দুটা ভাল গুণ দুটা বেয়া গুণ আমাৰ ভাল গুণ এতিয়া বেয়া গুণ এতিয়া ভাল গুণ বুলি ক'ম আৰু কি কাম চাম নহ'লে পটকৈ খং উঠে যদি ছিটিঙত থাকোঁ বাকীবিলাকে যদি নৰে তেতিয়া ইমান টাইম কি কৰি থাকা সেইটো বেয়া খং উঠে আকৌ ভাল সময়ত ভাল আমি ভালকৈ শিকি বুজাই লওঁ এতিয়া তুমি গম পাইছা কেনেকুৱা আমি লগ পালেহে মানুহবিলাকে গম পাব মই কেনেকুৱা লগ নাপাওঁতে বহুতে ক'ব ফোন ৰিচিভ নকৰে কিবা নকৰে কিন্তু কিমান ব্যস্ততা থাকা এতিয়া সময় তাৰমানে ইমানে কম ক'ত থাকোঁ কি ক'ত যাব লাগে হিচাপ নাপাওঁ তাৰমানে এনেকুৱা এতিয়া আৰু এজনে প্ৰশ্ন সুধিছিলে জদুৱাৰ ব্লক চাই দীপজ্যোতি দাক সুধিবা যে তেওঁ কি কৰে কমেডি বাহিৰে আপুনি কমেডি বাহিৰেও আৰু কিবা বেলেগ কাম কৰেনে এতিয়া ভিডিঅ' চিডিঅ' এনেকৈ বনাই আছোঁ বাৰু কমেডি বাহিৰেও মই ইলেক্ট্ৰিচিটিটো জব কৰি আছোঁ বৰ্তমান তাৰপিছতে এটা সময় নোপোৱাই নোপোৱাই এইবিলাক কৰি থাকোঁ এনেকৈ আৰু এজনে কমেণ্ট কৰিছিলে বিটা বোকা আচলতে উচ্চাৰণটো কৰিব পৰা নাই দীপজ্যোতি দা বিয়া কৰাইছেনে নাই নাই চিৰিয়েলত কিন্তু দুটা তিনিটা বিয়া কৰা কৈছিল কিন্তু ৰিয়েলত বিয়া কৰাব পৰা নাই আৰু এজনে কৈছে যে এছাম ষ্টেটাছে লিখিছে দীপজ্যোতি ক'ত ঘৰ আগতে কোৱা হৈছে বাৰু মঠংগাত উতলা মঠংগাত ঘৰ মোৰ
আৰু কোনবা আহিলে আহিব পাৰে আৰু কোনবা যদি ফোন কৰি থাকিলে নাপায় তেতিয়া হ'লে আৰু পিংকি কলিতাই লিখিছে দীপজি বিধাক ইউটিউবত কেনেকৈ আহিলে আপুনি কেনেকৈ আহিলে ইউটিউবত কেনেকৈ আহিলোঁ মানে এই আগতে ভিডিঅ'বিলাক বেলেগা কৰি থকা দেখা পাওঁ তাৰপিছত বাৰু ময়ো অলপ কৰি চাওঁ ৰচোন ভাল পাবও পাৰে ৰাইজে বুলি ফাৰ্ষ্টে ফাৰ্ষ্ট ফেচবুকত দিছিলোঁ ভিডিঅ'বিলাক তাতে আকৌ পটকৈ পাব্লিচিটি হ'ব পাৰি বা ৰাইজৰ মাজত তাৰমানে ভাইৰেল হ'ব পাৰি পটকৈ সেইবিলাক কৰি কৰি ফেচবুকত দিছিলোঁ আৰু বহুতে ক'লা এটা ইউটিউব চেনেল এটা খুলিলেও তেতিয়াহ'লে ৰাইজেও ভাল পাব এতিয়া ইউটিউবত আহিলে এনেকৈ বহুতে পোৱাৰ পিছত তাৰপিছত এতিয়া দেখোন বৰ্তমান ৰাইজৰ মৰম আৰু ৰাখিবৰ কাৰণে ইমানখিনি পাইছোঁ আহি হ'লেও যথেষ্টখিনি বাকী আছেই আৰু কাম কৰিব লাগিব কাম আগত সফলতাৰ পিছত বাৰু আৰু আপোনাৰ এনে আগলৈ কিবা কৰা উদ্দেশ্য আছেনে আগলৈকে এতিয়া ৰাইজে যদি এনেকৈ মৰম আশীৰ্বাদ কৰি থাকে তেতিয়াহ'লে আমি এনেকৈ কৰি যাম আৰু ৰাইজকো আমি যিমানখিনি পাৰোঁ মনোৰঞ্জন দি যাব লাগে চেষ্টা কৰি থাকিম যদি তাৰ মাজতে কিবা ভুল হয় তেতিয়াহ'লে আমাক সুধি দিলে আমিও ভাল পাম এনেকৈ কৰি যাব লাগে চেষ্টা কৰিম আৰু ৰাইজক যিমান পাৰোঁ হাঁহি খোৰাক দি যাব আৰু আপোনাৰ যিহেতু আপুনি অভিনয় কৰি ভাল পায় এনেকুৱা হয় নেকি আপোনাৰ যেনে ডাঙৰ চিনেমাত যেনিবা এক্টিং কৰিবৰ কাৰণে আপুনি এনেই বিচাৰে নেকি যেনে ডাঙৰ ডাঙৰ মানুহৰ লগত ইউটিউবত আহিবৰ কাৰণে বা ফিল্মত আহিবৰ কাৰণে এনেকুৱা কাৰোবাৰ লগত কৰিব মন আছে নেকি আছে বাৰু ডাঙৰ ডাঙৰ মানুহবিলাকৰ লগত কৰিবলগীয়া ইচ্ছা আছে কিন্তু আমাৰ ডাঙৰ ডাঙৰ মানুহবিলাকে কৰিলেও সিহঁতে ডাঙৰ ডাঙৰ হেট কৰি আছে কিন্তু আমি আকৌ ডাঙৰ ডাঙৰ চিৰিয়েল বা কিবা চান্স নাপাওঁ আমাৰ সৰু মানুহবিলাকে গাঁৱৰ মানুহবিলাকে এতিয়া তোমালোকে কিবা কৰি আছে ধৰ এতিয়া যদি ডাঙৰ ডাঙৰ গাঁৱৰ মানুহবিলাক গাঁৱৰ মানুহ হৈ যদি টাউনৰ হেৰিত কিবা চিৰিয়েলত যায় তেতিয়াহ'লে ইমান এটা চান্স নাই দেই সেইকাৰণে নিজে কিবা এটা কৰি ভালকৈ আগবাঢ়ি যাব লাগিব সেইটো আৰু দাদা আপুনিতো অভিনয় কৰে না যিহেতু এটা শাহুবাৰীৰ আপুনি এটা অভিনয় কৰি থাকক শাহুবাৰীৰ অভিনয় এতিয়া অভিনয় এতিয়া কিনকে কৰি থাকিম গোটেইকেইটা মানুহ লাগবো ধৰ এতিয়া কোৱাই দিগদাৰ এটা কিবা কৰি অলপ কৈ দিয়া আৰু এতিয়া চিপিয়া কৰি আছো ফিটি কাৰণে চিপিয়া কৰি দিওঁ বৰ্তমানে সেই দুখন চাই আছে তোৰ ৰাইজে বৰ বিশেষকে শাহুবাৰী আছিল শাহুবাৰীখন চিপিয়াখানত যদি কৰিব লাগে অহল্যা থাকিলে তাৰমানে অহল্যাক মই কওঁ সেই মান্নাই মাৰি ইমান মুখা চাউল কিয় আনিছা ঐ আমি দুটা মানুহে ইচ ইচ খালিয়াই খালিয়াই আহিলা পুচু ইমান ইমান চাউল ধোবা আনিছি ভিটি উঠি এনেকে কওঁ আৰু তাইক এনেকুৱাকে আৰু বন্ধুসকল আৰু এতিয়া এইখিনিতে সামৰি মাৰিছো আৰু এয়া আমাৰ মাজত দীপজ্যোতিদা আমি বিদায় মাগিছো দীপজ্যোতিদা আপুনি থাকিব আমি এতিয়া ধন্যবাদ দেই আৰু যিসকলে ইমানখিনি সময় দি ইয়াৰ চেনেলটো চাই আছা সেইসকললৈ বহুত বহুত আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু আমাকো বাৰু ইমানখিনি মৰম দিয়াৰ কাৰণে সকলোলৈকে ধন্যবাদ আৰু ইয়াৰ চেনেলটো চাব আপোনালোক ডাব্লিউ এণ্টাৰটেইনমেণ্ট খুব সুন্দৰ এটা ইউটিউব চেনেল আজি আহিছে আমাৰ ঘৰত ভাল লাগিছে আৰু ইহঁতেও খুব কষ্ট কৰি আছে আৰু এনেকৈ ৰাতিও যে আহিছে আমাক বিচাৰি এটাৰ কাৰণে বহুত বহুত ধন্যবাদ থাকিল আৰু ইয়াৰ চেনেলটো চাব আৰু সকলোৱে লাইক কমেণ্ট শ্বেয়াৰ কৰিব লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবি বাৰু যদি ভিডিঅ'টো ভাল পাইছা আৰু আমাক যেনেকৈ আদি লৈছা ইয়াকো ল'বি ইও ভাল ভাল নতুন নতুন প্ৰতিভাবিলাক বিকাশ কৰি আছে আৰু বেলেগত জেগাবিলাকো ই দেখাই আছে বাৰু চাবচোন বাৰু কি কৰি আছে ইও